Hello my dear student today in this video i am going to discuss about class 10 social science the history chapter 2 rise of gandhi and the freedom movement of india and this one part 2 today's topic is number 1 raul attack 1919 নাম্বাৰ টু চত্যাগ অঁ নন ভাইলেছ মুভমেণ্ট নাইনটিন নাইনটিন নাম্বাৰ থ্ৰী দ্য জালিৱান বালাবাগ মেচেকাৰ এপ্ৰিল থাৰ্টিন নাইনটিন নাইনটিন এণ্ড নাম্বাৰ ফ'ৰ খিলাফত মুভমেণ্ট টুডেজ ফাৰ্ষ্ট টপিক ইজ ৰাউলাট এক নাইনটিন নাইনটিন ইন নাইণ্টিন চেভেণ্টিন দ্য গভৰ্ণৰ জেনেৰেল লৰ্ড ছেন্সফৰ্ড এপইণ্টেড এ কমিটি আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ জাষ্টিছ চিডনী ৰাউলাত টু ইনভেষ্টিগেট দ্য নেচাৰ এণ্ড এক্সটেণ্ড অফ ৰিভলিউচনাৰী একটিভিটিছ এণ্ড টু ছাজেষ্ট লেজিচলেচন ইফ নেচেচেৰী টু ডীল উইথ দেম এফেক্টিভলি মানে নাইণ্টিন চেভেণ্টিন চনত ভাৰতৰ গভৰ্ণৰ জেনেৰেল লৰ্ড ছেন্সফৰ্ডে ৰিভলিউচনাৰী একটিভিটিছৰ নেচাৰ মানে প্ৰকৃতি আৰু এক্সটেণ্ড মানে পৰিসৰৰ বিষয়ে ইনভেষ্টিগেশ্যন কৰিবলৈ জাষ্টিছ চিডনী ৰাওলাটৰ চেয়াৰমেনশ্বিপত এখন আয়োগ বা কমিটি গঠন কৰি দিছিল আৰু প্ৰয়োজন সাপেক্ষে মানে যদি নেচেচেৰী হয় বিধানপালিকাক মানে লেগিশ্লেশ্যনক এই ক্ষেত্ৰত যথাযথ ব্যৱস্থা গ্ৰহণ কৰাৰ পৰামৰ্শ বা ছেচন দিবলৈও আয়োগক মানে কমিটিক নিৰ্দেশ দিয়া হৈছিল মিনছ আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ জাষ্টিছ চিটনি ৰাওলাত টু ইনভেষ্টিগেট দ্য নেচাৰ এণ্ড এক্সটেণ্ড অৱ ৰিভলিউচনাৰী একটিভিটিছ ইন নাইনটিন চেভেণ্টিন দ্য গৱৰ্ণৰ জেনেৰেল লৰ্ড চেন্সফৰ্ড এপইণ্টেড এ কমিটী এণ্ড অলছ' টু ছাজেষ্ট লেগিছলেচন ইফ নেচেচেৰী টু ডিল উইথ ডেম এফেক্টিভলি অন দ্য বেচিছ অফ ইটছ ৰিপৰ্ট দ্য গৱৰ্মেণ্ট পাছ দা ৰাউলাত এক্ট ইন নাইনটিন নাইনটিন দ্য এক অথ'ৰাইজ দ্য গৱৰ্মেণ্ট টু ইম্প্ৰিজেণ্ট এনি পাৰ্চন উইদাউট ট্ৰাইল এণ্ড কনভিকশন ইন এ কোৰ্ট অফ ল' দ্য কেম এজ এ ৰোড শ্বক টু ইণ্ডিয়ানছ মানে এই কমিটীৰ পৰামৰ্শ মতে গভাৰ্মেণ্টে নাইণ্টিন নাইণ্টিন চনত ৰাওলাত এক প্ৰণয়ন মানে পাছ কৰিছিল আৰু এই উক্ত আইনখনে যিকোনো এজন মানুহকে বিনা বিচাৰে কাৰাগাৰত মানে জেললৈ পঠাব পৰাকৈ চৰকাৰ মানে গভাৰ্মেণ্টক অধিকাৰ প্ৰদান কৰিছিল আৰু এই আইনখনে ভাৰতীয়সকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল মিনছ ইন নাইনটিন নাইণ্টিন দ্য গভাৰমেণ্ট পাছ দ্য ৰাউলাত এক্ট এণ্ড একৰ্ডিং টু দিছ এক্ট দ্য গভাৰমেণ্ট টু ইমপ্ৰিজন এনি পাৰ্চন উইডাউট ট্ৰায়েল এণ্ড কনভিকশ্যন ইন এ ক'ৰ্ট অফ ল এণ্ড বিকজ অফ দিছ ৰিজনছ দিছ এক্ট ক্ৰিয়েট ছ' মেনী ডিষ্টাৰ্বেঞ্চ বিটুইন দ্য ইণ্ডিয়ান্ Next topic is satyagraha or non-violence movement 1919 in protest against the rowlatt act gandhi started the satyagraha or the non-violence movement in 1919 satyagraha according to gandhi was a religious movement a process of purification purification means act of purifying and penance penance means কনফেচন মানে ৰাওলাত এক্টৰ প্ৰতিবাদত মানে এগেইনষ্টত মহাত্মা গান্ধীয়ে নাইণ্টিন নাইনটিন চনত সত্যাগ্ৰহ বা অসিংস আন্দোলন মানে নন ভাইলেঞ্চ মুভমেণ্ট আৰম্ভ কৰিছিল আৰু গান্ধীজীৰ মতে সত্যাগ্ৰহ হ'ল এক আধ্যাত্মিক আন্দোলন এক বিশুদ্ধিকৰণ আৰু পাইচিত্ৰকৰণৰ প্ৰক্ৰিয়া মিনছ ইন নাইণ্টিন নাইণ্টিন মহাত্মা গান্ধী ষ্টাৰ্টেড দ্য চৈত্যাগ অৰ দ্যা নন ভাইলেছ মুভমেণ্ট এগেইনষ্ট দা ৰাউলাত এক্ট এণ্ড একৰ্ডিং টু দ্য মাহাত্মা গান্ধী চৈত্যাগ ৱাজ এ ৰিলিজিয়াছ মুভমেণ্ট এ প্ৰচেছ অফ পিউৰিফিকেশ্যন এণ্ড পিনেন্স দ্য মুমেন ৱাজ লঞ্চ অন এপ্ৰিল ছিক্স নাইনটিন নাইণ্টিন উইথ এ ডে' অফ হাৰ্টাল ৱেন বিজনেছ ৱাজ টু বি ছাছপেণ্ডেড এণ্ড দ্য পিপল ৱেৰ টু ফাৰ্ষ্ট এণ্ড প্ৰে মানে নাইণ্টিন নাইণ্টিন চনৰ ছিক্স এপ্ৰিলত হাৰ্টাল কাৰ্যসূচীৰে এই আন্দোলন আৰম্ভ হৈছিল আৰু সকলোৱে ব্যৱসায় বাণিজ্য পৰিহাৰ মানে ত্যাগ কৰি অনখন মানে ফাষ্টত বহিছিল আৰু প্ৰাৰ্থনাত বহিছিল দ্য মুভমেণ্ট গ্ৰেজুৱেলী বিকেই মেই মাছ মুভমেণ্ট মানে লাহে লাহে এই আন্দোলন এক বৃহৎ গণ আন্দোলনত পৰিণত হৈছিল ইট প্ৰজেক্টেড গান্ধী এজ এন অল ইণ্ডিয়া লিডাৰ উইথ ইমেন্স পটেঞ্চিয়েল মানে এই আন্দোলনে গান্ধীজীক এজন অতি সম্ভাৱনাপূৰ্ণ সৰ্বভাৰতীয় নেতাৰ ৰূপত প্ৰতিষ্ঠা কৰিছিল হি ৱাজ এৰেষ্টেড বাট ৱাজ চুন চেট ফ্ৰী মানে তেওঁক গ্ৰেপ্তাৰ কৰা হয় যদিও লগে লগে মুক্তি দিয়াও হয়

চৰকাৰে এই গণ আন্দোলনটোক কঠোৰ হাতেৰে দমন কৰিছিল মিনছ অন ছিক্স এপ্ৰিল নাইনটিন নাইনটিন দ্য চত্যাগৰ অ নন ভাইলেঞ্চ মুভমেণ্ট ৱাজ লঞ্চ উইথ এ ডে' অফ হাৰতাল এণ্ড অলছ' পিপল ৱেৰ টু ফাষ্ট এণ্ড প্ৰে এণ্ড দিছ মুভমেণ্ট গ্ৰেজুৱেলী বিকেইম এ মাছ মুভমেণ্ট এণ্ড বিকজ অফ দিছ মুভমেণ্ট গান্ধী বিকেইম এজ এন অল ইণ্ডিয়া লিডাৰ উইথ ইমেন্স পটেঞ্চিয়েল বাট দ্য গভাৰমেণ্ট অন ইটছ পাৰ্ট ক্ৰাছ দ্য মোমেণ্ট উইথ এ হেভি হেণ্ড দা নেক্সট টপিক ইজ দ্য জালিৱান বালাবাগ মেছেকাৰ এপ্ৰিল থাৰ্টিন নাইনটিন নাইনটিন মেছেকাৰ মিন্ছ কাৰ্নেছ বা হত্যাকাণ্ড উইথিন এ উইক অফ দ্য হাৰ্টাল অফ ছিক্স এপ্ৰিল এ কনচিডাৰেবল পাৰ্ট অফ পাঞ্জাৱ ৱাজ কনভালছ উইথ এজিটেশ্যন কনভালছ মিন্ছ এজিটেট ভাইলেণ্টলি মানে ছিক্স এপ্ৰিলৰ হাৰতালৰ এসপ্তাহমানৰ ভিতৰতে পাঞ্জাৱৰ বেছিভাগ অঞ্চলতে এজিটেশ্যনটোৱে বা আন্দোলনটোৱে তীব্ৰ ৰূপ ধাৰণ কৰিছিল মিনছ দ্য এজিটেশ্যন বিকেম কনভাৰ্ছ ইন মেনী পাৰ্টছ অৱ দ্য পাঞ্জাৱ উইথিন এ উইক অৱ দ্য হাৰতাল অফ ছিক্স এপ্ৰিল On April 10, Dr. Satyapal and Dr. Kits two popular leaders of the province, were arrested and deported from Omichar. Deported means expelled. মানে টেন্থ এপ্ৰিলত ডক্টৰ সত্যপাল আৰু ডক্টৰ কিটছ লিউ নামৰ ৰাজ্যখনৰ দুজন জনপ্ৰিয় নেতা বা লিডাৰ্ছক গ্ৰেপ্তাৰ কৰি অমিত শ্বাহৰ পৰা নিৰ্বাসিত মানে এক্সপেল কৰি দিয়া হৈছিল ইন্স টু পপুলাৰ লীডাৰ্ছ অৱ দ্য প্ৰভিনছ ডক্টৰ সত্যপাল এণ্ড ডক্টৰ কিটছ লিউ ব'থ হুৱেৰ এৰেষ্টেড অন টেন্থ এপ্ৰিল এণ্ড অলছ' ডিপ'ৰ্টেড ফ্ৰম অমিত শ্বাহ অন থাৰ্টিন এপ্ৰিল এই পাব্লিক মিটিং ৱাজ হেল্থ ইন জালিঅানৱালাবাগ ইন অমৃতসৰ মানে থাৰ্টিন এপ্ৰিলত অমৃতসৰৰ জালিয়ানৱালাবাগত এখন মিটিং অনুষ্ঠিত কৰা হৈছিল জেনেৰেল ডায়াৰ হু ৱাজ ইন কামাণ্ড অৱ দ্য ট্ৰুপ্ছ টুক ন' ষ্টেপছ টু প্ৰিভেণ্ট ইট ফ্ৰম বিং হেল্থ আৰু তাৰ নিৰাপত্তাৰ দায়িত্ববাহী বিষয়া আছিল জেনেৰেল ডায়াৰ আৰু তেওঁ সেই সভাখন অনুষ্ঠিত হোৱাত কোনো বাধা প্ৰদান কৰা নাছিল দ্য মিটিং গ্ৰাউণ্ড ৱাজ এনক্ল'জড অন অল চাইডছ বাই হাই ৱালছ এণ্ড হেড ৱান নেৰো এণ্ট্ৰেন্স মানে সভাখন অনুষ্ঠিত হোৱা পথাৰখনৰ সকলোফালে ওখ ৱাল আছিল আৰু প্ৰৱেশ কৰিবলৈ মানে এণ্ট্ৰেন্সৰ বাবে এটা মাত্ৰ সৰু পথ আছিল আণ্ডাৰ দ্য অৰ্ডাৰছ অফ জেনেৰেল ডায়াৰ ব্ৰিটিছ ট্ৰুপছ মাৰ্চিলেছলি ফায়াৰ্ড অন দ্য আনৰ্মড এণ্ড ডিফেন্সলেছ পিপল মানে জেনেৰেল ডায়াৰৰ নিৰ্দেশত নিৰাপত্তাৰক্ষীয়ে মানে ব্ৰিটিছ ট্ৰুফসকলে নিৰস্থ মানে আন আৰ্মড এণ্ড ডিফেন্সলেছ মানে অসহায় মানুহবোৰৰ ওপৰত নিৰ্দয়ভাৱে মানে মাৰ্চিলেছলিভাৱে গুলী চলাবলৈ আৰম্ভ কৰিছিল মিনছ এট জালিৱান বালাবাগ ইন অমিত শ্বৰ এই পাব্লিক মিটিং ৱাজ হেল্থ ইন থাৰ্টিন এপ্ৰিল এণ্ড ইন ডেট মিটিং দ্য কমাণ্ডাৰ ৱাজ জেনেৰেল ডায়াৰ এণ্ড হি টুক ন' ষ্টেপছ টু প্ৰিভেণ্ট দ্য মিটিং ফ্ৰম বিং হেল্থ দ্য মিটিং গ্ৰাউণ্ড ৱাজ এনক্ল'জড অ'ন অল চাইড বাই হাই ৱালছ এণ্ড দে আৰ হেড অনলি ওৱান নেৰো এণ্ট্ৰেন্স এণ্ড ছাডেনলি দ্য জেনেৰেল ডায়াৰ অৰ্ডাৰ দ্য ব্ৰিটিছ ট্ৰুপছ এণ্ড একৰ্ডিং টু হিছ অৰ্ডাৰছ দ্য ট্ৰুপছ মাৰ্চিলেছলি ফায়াৰ্ড অন দ্য আনৰ্মড এণ্ড ডিফেন্সলেছ পিপল হাণ্ড্ৰেডছ অফ লাইভছ ৱেৰ লষ্ট এণ্ড মেনি মোৰ ৱেৰ ৱানডেড মানে সেই গুলীচালনাত শ শ লোকৰ মৃত্যু হৈছিল আৰু বহুতো লোক আহত হৈছিল মাৰ্চিয়েল লাজ প্ৰক্লেইম ইন পাঞ্জাৱ মানে পাঞ্জাৱত সামৰিক শাসন জাৰি কৰা হৈছিল ইট ৱাজ মাৰ্ক বাই ইনডিছক্ৰিমিনেট এৰেষ্ট কনফিচকেশ্যন অৱ প্ৰপাৰ্টি হুইপিং এটচেট্ৰা কনফিচকেশ্যন মিনচ টু টেক প্ৰচেচন মানে সেই সময়ত যধে মধে গ্ৰেপ্তাৰ কৰা সম্পত্তি নিজৰ কৰা লাঠি চালনা কৰা ইত্যাদিৰ দৰে অগতানুগতিক দমন নীতিৰে জনসাধাৰণক হাৰাশাস্তি কৰা হৈছিল দ্য গভাৰ্টমেণ্ট এপইণ্টেড এই কমিটি অৱ এনকুৱাৰী আণ্ডাৰ লৰ্ড হান্টাৰ টু প্রপ দ্য পাঞ্জাৱ ডিষ্টাৰ্বেঞ্চেছ মানে পাঞ্জাৱত হোৱা ডিষ্টাৰ্বেঞ্চখিনি এনকুৱাৰী কৰিবৰ বাবে চৰকাৰে বা গভাৰমেণ্টে লৰ্ড হান্টাৰৰ নেতৃত্বত এখন কমিটী গঠন কৰি দিছিল ডায়াৰ ৱাজ ৰিমোভ ফ্ৰম এক্টিভ চাৰ্ভিছ বাই দ্য ব্ৰিটিছ গভাৰ্মেণ্ট ইন লণ্ডন বাট হি ৱাজ এপছ'ল্ভ ফ্ৰম গিল্ড এপচ'ল্ভ মিনছ টু ছেট ফ্রী মানে লণ্ডনৰ ব্ৰিটিছ গভাৰমেণ্টে জেনেৰেল ডায়াৰক চাকৰিৰ পৰা ৰিম'ভ কৰিছিল যদিও তেওঁক দুখমুক্ত মানে এপচ'ল্ভ বুলিও ঘোষণা কৰা হৈছিল এ ষ্ট্ৰং ৱেভ অৱ ডিছকনটেণ্ট চুৱেপড দ্য কাণ্ট্ৰি মানে গোটেই দেশখনতে অসন্তুষ্টিৰ বঁটা বলিছিল ৰবীন্দ্ৰনাথ টেগৰ ৰিনাউন্স হিছ নাইটহুড ইন প্ৰটেষ্ট এগেইনষ্ট দ্য জালিৱান বালাবাগ মেছেকাৰ মানে জালিঅানৱালা বা হত্যাকাণ্ডৰ প্ৰতিবাদত ৰবীন্দ্ৰনাথ টেগৰে ব্ৰিটিছ গভাৰ্মেণ্টে তেওঁক প্ৰদান কৰা নাইটহুড উপাধি বা টাইটেলটো তেওঁ পৰিত্যাগ কৰিছিল মিনছ এট দ্য টাইম পাঞ্জাৱ ফেচ লৰ্ড অফ ডিষ্টাৰ্বেঞ্চেছ চ' দ্য ব্ৰিটিছ গভাৰমেণ্ট এপইণ্টেড এনকুৱাৰী কমিটি আণ্ডাৰ লৰ্ড হাণ্টাৰ এণ্ড অলছ' দ্য ব্ৰিটিছ গভাৰ্মেণ্ট ইন লণ্ডন দ ৰিমোভ জেনেৰেল ডায়াৰ ফ্ৰম হিজ এক্টিভ চাৰ্ভিছ বাট হি ৱাজ এপছল্ড ফ্ৰম হিজ গিল্ড এণ্ড ৰবীন্দ্ৰনাথ টেগৰ ৰিনাউন্স হিজ নাইটহুড টাইটেল ইন প্ৰটেষ্ট এগেইনষ্ট দ্য জালিৱান বালাবাগ মেছেকাৰ দ্য নেক্সট টপিক ইজ খিলাফ মুহমেণ্ট এজ এ ৰিজাল্ট অফ দ্য ডিফিট অফ তুৰ্কী ইন দ্য ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ দ্যা ইনফ্লুৱেঞ্চ অফ দ্য খালিফা ৱাজ গ্ৰেটলি ৰিডিউচড মানে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰত তুৰ্কীসকল পৰাজয় হোৱাৰ বাবে খালিফাৰ গুৰুত্ব একেবাৰে কমি গৈছিল দ্য মুছলিমছ ৰিগাৰ্ডেড দ্য চুলতান অফ তুৰ্কী এজ ডেয়াৰ খালিফা অৰ স্পিৰিচুৱেল হেড মানে মুছলমানসকলে তুৰ্কীৰ চুলতান বা সম্ৰাটক নিজৰ খালিফা বা আধ্যাত্মিক গুৰু মানে স্পিৰিচুৱেল হেড হিচাপে গণ্য কৰিছিল দে বিকেইম আপচেট ৱেন দে ফাউণ্ড ডেট হি উড ৰিটেইন ন' কণ্ট্ৰল অ'ভাৰ হিজ এম্পায়াৰ্ছ হোলী প্লেচেছ মানে মুছলমানসকল আপচেট হৈ পৰিছিল যেতিয়া খালিফাই নিজৰ সাম্ৰাজ্যৰে হোলী প্লেচবোৰৰ ওপৰত নিজৰ অধিকাৰ হেৰুৱাইছিল দ্য মুছলিমছ ইন ইণ্ডিয়া বিকেইম এপ্ৰিহেঞ্চিভ অৱ দ্য ফেথ অৱ দ্য খালিফা এণ্ড ফৰ্ম এ খিলাফ কমিটি আণ্ডাৰ দ্য লিডাৰশ্বিপ অৱ মৌলানা চৌকত আলী এণ্ড মহম্মদ আলী মানে ভাৰতীয় মুছলমানসকলে খালিফাৰ দুৰ্ভাগ্যত শংকিত হৈ পৰিছিল আৰু সেইবাবে মৌলানা চৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত এখন খিলাফত কমিটি গঠন কৰিছিল মিনছ দ্য মুছলিমছ ৰি গাৰ্ডেড দ্য চুলতান অফ তুৰ্কী এজ ডেয়াৰ খালিফা অৰ স্পিৰিচুৱেল হেড But as a result of the defeat of Turkey in the First World War, the influence of the Khalifa was greatly reduced. So the Muslims in India became apprehensive of the fate of the Khalifa. So they formed a Khilafat committee under the leadership of Molana Sokot Ali and Muhammad Ali. ইটছ অবজেক্ট ৱাজ দ্য ৰেষ্টৰেশ্যন অৱ দ্য চুলতান অফ তুৰ্কী এজ খালিফা অৱ ইছলাম মানে এই কমিটীৰ উদ্দেশ্য আছিল ইছলামৰ আধ্যাত্মিক গুৰু মানে খালিফাক পূর্বৰ মৰ্যাদালৈ ঘূৰাই অনা গান্ধী ডিচাইডেড টু এক্সটেণ্ড ছাপৰ্ট টু দ্য খিলাফ মুভমেণ্ট এছ হি ভিউট ইট এজ এ গ'ল্ডেন অপৰচুনিটি ফৰ ব্ৰিংগিং মুছলিমছ এণ্ড হিন্দুছ টুগেডাৰ অন দ্য নেশ্যনেল ফ্ৰণ্ট মানে মহাত্মা গান্ধীয়ে ৰাষ্ট্ৰীয় স্বাৰ্থত ভাৰতীয় হিন্দু আৰু মুছলমানক ঐক্যবদ্ধ মানে টুগেডাৰ কৰিবলৈ ইয়াক এটা সুযোগ হিচাপে গ্ৰহণ কৰি খিলাফত আন্দোলনক মুকলিকৈ সমৰ্থন জনোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল হি ছাকচেছফুলি পাৰ্চিউডেড দ্য খিলাফ কমিটী টু একচেপ্ট দ্য নন ভায়লেণ্ট নন কর্পৰেশ্যন মুভমেণ্ট এজ দ্য অনলি এফেক্টিভ ৱে টু ফ'ৰ্চ দ্য গভাৰমেণ্ট টু একচেপ্ট ইটছ ডিমাণ্ড মানে তেওঁ খিলাফ কমিটীক অসিংস অহযোগ আন্দোলন মানে নন ভায়লেণ্ট নন কৰ্পৰেচন মুভমেণ্টৰ জৰিয়তে নিজৰ দাবীসমূহ চৰকাৰক মানি ল'বলৈ বাধ্য কৰাব পাৰিব বুলি পতিয়নিয়াইছিল ঞ্চ দ্য মেইন অবজেকটি অফ দ্য খিলাফট কমিটি ৱাজ দ্য ৰেষ্টন অফ দা চুলত্তান অফ তুৰ্কী এজ খালিফা অফ ইছলাম এণ্ড গান্ধী টুক ইটছ এজ এ গ'ল্ডেন অপৰচুনিটি ফাৰ বংগিং মুছলিমছ এণ্ড হিন্দুজ টুগেদাৰ অন দ্য নেচনেল ফ্ৰণ্ট চ' মহাত্মা গান্ধী চক্সেছফী পাৰ্চুডেড দ্য খিলাফট কমিটি টু এচেপ্ট দ্য নন ভাইলেণ্ট নন কপৰেশ্যন মুভমেণ্ট এজ দ্য অনলি এফেকটিভ ৱে টু ফ'ৰ্চ দ গভাৰমেণ্ট টু এসেপ ইটছ ডিমাণ্ড